সি তেতিয়া একো বুজি নাপায়, সি আনকি গুৱাহাটীৰ ৰাস্তা চিনি নাপায়। সেইটো ল'ৰা বম্বেলৈ মই পঠাই দিলোঁ। সেই তাৰ যাত্ৰা আৰম্ভ আৰু। এইটো একচুৱেলি মোৰ প্ৰথম ভিডিঅ' হ'ব লাগে আমাৰ যোনটো মেইন চেনেল বংকিমেন ত্ৰিবেণী, কাৰণ এতিয়ালৈকে আমি আমাৰ ইন্ট্ৰডাকশ্যনেই দিয়া নাই, আমি কোন হয়, কি কৰোঁ বা কি কৰিছিলোঁ। এইটো চেনেলত এই প্ৰথম ভিডিঅ'টোত মই এইখিনি সকলো কথা ক'ম। যিসকলে আমাৰ এই চেনেলটোত নতুনকৈ আহিছে তেখেতসকলক মোৰ সৰুকৈ এটা ইন্ট্ৰডাকশ্যন দি দিওঁ। মোৰ নাম বংকিম শইকীয়া, মই গুৱাহাটীৰ অসমৰ, আৰু বহুত বছৰ মই বাহিৰত আছিলোঁ। মই এক্স জেৰেভিছ ক্ৰু, এক্স কাটাৰ এভিছ ক্ৰু। তাৰপাছত মই বৰ্তমান এতিয়া মই এখন পাইলট ট্ৰেইনিং স্কুলৰ জড়িত হৈ আছোঁ। স্কুলখন আছে জোহান্সবাৰ্গ, ছাউথ আফ্ৰিকাত। তাৰপাছত মই সৰু সুৰাকৈ ইউটিউবো কৰোঁ। এইটো মোৰ ছেকেণ্ড চেনেল, মোৰ মেইন চেনেল বংকিমেন ত্ৰিবেণী। মোৰ একাডেমিক কোৱালিফিকেশ্যনছ, মই শংকৰদেৱ বিদ্যা নিকেতনত পঢ়া। তাৰপাছত মই মোৰ 10+2 কৰিছিলোঁ গুৱাহাটী কমাৰ্চৰ পৰা। তাৰপাছত মই গ্ৰেজুৱেশ্যন কৰিলোঁ মাদুৰাই কামৰাজ ইউনিভাৰ্চিটি, চেন্নাইৰ পৰা। আজি আপোনালোকক এটা মই সৰুকৈ ষ্টৰি ক'ম, মোৰ ষ্টৰি, মোৰ লাইফৰ ষ্টৰি, আৰু ষ্টৰিটো ষ্টাৰ্ট হয় ইয়াৰ পৰা। একচুৱেলি এই ষ্টৰিটো মই ক'বলৈ ওলাই গৈ আছোঁ কাৰণ মই ভাবোঁ যে এই ষ্টৰিটোৰ পৰা যিসকল ল'ৰা ছোৱালী দুখীয়া পৰিয়ালৰ হওক বা মধ্যবিত্ত পৰিয়ালৰ হওক অলপমান হ'লেও এটা হেঁপাহ জাগিব বা উৎসাহ এটা পাব। ষ্টৰিটো আৰম্ভ কৰোঁ। ষ্টৰিটো আপোনালোকে যে দেখিছে পিছফালে ঘৰটো, এই ঘৰটো একচুৱেলি আমাৰ ঘৰ, আৰু মই এইটো ভিডিঅ' বনাম বুলি বিচৰা নাছিলোঁ, কিন্তু যিহেতু এইটো ভিডিঅ'ৰ পৰা বহুতসকলৰ অলপমান লাভ হ'ব, সেইকাৰণে মোৰ লগত এতিয়া মাও আছে। আজি মোৰ জীৱনৰ গোটেই জাৰ্ণি সৰুৰ পৰা মই এটা ভিডিঅ' বনাইছিলোঁ য'ত মই কেনেকৈ চাকৰি পালোঁ সেইটো ভিডিঅ' বনাইছিলোঁ, কিন্তু আজি এই ভিডিঅ'টোত মই সৰুৰ পৰা কেনেকৈ ডাঙৰ হ'লোঁ এই কথাখিনি ময়ে নহয়, মোৰ মা আৰু দেউতাই সকলোৱে মিলি পেলাই ক'ব। এইটো ঘৰ এনেকুৱা নাছিলে, একেবাৰে সাধাৰণ ঘৰ এটা আছিল। বহুত কষ্ট কৰি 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 সিহঁতক ডাঙৰ কৰিলোঁ। সিহঁতক স্কুলত পঢ়াওঁতেও বহুত সমস্যাৰ সন্মুখীন হৈছিলোঁ মই, যিখিনি কথা মানে প্ৰকাশ কৰিবলৈ উপায় নাই মোৰ। দেউতাকৰ চাকৰি আছিল, তথাপিও কিবা এটা মানে আমাৰ সমস্যাত পৰিছিলোঁ আৰু মুঠতে সেইখিনি আৰু প্ৰকাশ কৰিবলৈ অসুবিধা হয়। তাৰপিছত মই মানে বহুত কষ্ট কৰিলোঁ মাক হিচাপে, মানে যিখিনি কষ্ট কৰিলোঁ সেইখিনি হয়তো সকলো মাকেই কৰিব, তথাপিও মই মানে বেছি কৰিলোঁ যেন মই সিহঁতৰ কাৰণে কষ্ট, তেনেকুৱাই লাগে মোৰ। যেতিয়া মানে স্কুললৈ গৈছে তেতিয়াও মই বহুত কষ্ট কৰিছোঁ। আমি পাহাৰতে থাকোঁ। একচুৱেলি ইম'চনেল কাহিনীটো ষ্টাৰ্ট কৰোঁতে মই দেখাইছোঁ এইখিনি যে আপোনালোকে জেগা দেখিছে, কেমেৰাত বেছি ডাঙৰ দেখা নাই, কিন্তু একচুৱেলি এই জেগাটো বহুত ডাঙৰ আছিল আগতে। এইপিনে টিং দিয়া আছে। আমাৰ এইখিনিৰ পৰা বেষ্ট পাৰ্ট কি, আপোনাৰ গোটেই গুৱাহাটী দেখা পায়। সেইপিনে যদি মই জুম কৰি দেখাওঁ আপোনালোকে, এইটো ভঙাগড় নহয়নে মা? ভঙাগড়ৰ এইটো ভঙাগড় টাৱাৰটো কমপ্লিট দেখা পায়। সকলোকে ভাল পাৰ্ট যেতিয়া আপোনাৰ এই গুৱাহাটী চেণ্ট্ৰেল সেইপিনে ন, আৰু ইয়াৰ পৰা আমাৰ দেৱালী, গোটেই গুৱাহাটীৰ পিনে দেৱালী দেখিব। এইটো যে ঘৰ দেখিছে একজেক্টলি এনেকুৱা নাছিলে, আগতে তৰ্জাবেৰৰ ঘৰ আছিলে। এইখিনিতে মায়ে তাঁতশাল, মায়ে ক'ব বাৰু এইখিনি কথা। মই কাপোৰ লগাইছিলোঁ, গুৱাহাটীত আছিলোঁ যদিও মানে একেবাৰে এটা গাঁৱলীয়া পৰিৱেশত থকাৰ নিচিনাকৈ আছিলোঁ। তাৰপিছতে সিহঁত দুটাকে স্কুলত শংকৰদেৱত দিলোঁ মানে কি আৰু ভৱিষ্যতটো ভাল হওক বুলিয়ে সিহঁতক বৰ কষ্ট কৰি পঢ়ালোঁ। তাৰপিছতে মেট্ৰিক পাছ কৰিলে। মেট্ৰিক পাছ কৰি মানে সি অকল কমাৰ্চতে পঢ়িব, মানে কমাৰ্চৰ বাহিৰে অন্যত নপঢ়ে। মানে সেইটো সময়ত মানে কেনেকুৱা এটা সমস্যাত পৰি গ'লোঁ। দেউতাকৰ এখন মানে বাইক আছিলে, সেই বাইকখন বিকি দিবলগীয়া হ'ল 12,000 টকাত। কিমান সৰু আছিল তেতিয়া 90 মানে 2008 কথা আৰু 2008 মানে মেট্ৰিকৰ। তাৰপিছতে বাইকখন 12,000 টকাত বিকি দিলোঁ। বিকি দি তাক সেইদিনা এডমিশ্যন হৈ গ'ল কমাৰ্চত। সি মানে কমাৰ্চৰ বাহিৰে বেলেগত নপঢ়ে। তাতে 2 বছৰ পঢ়িলে। পঢ়াৰ পাছত হায়াৰ ছেকেণ্ডেৰী সি পৰীক্ষা দি উঠি কিবা মানে হেৰি এটা দেখিলে, এডভাৰটাইজ এটা দেখিলে, মানে সেই বহুত ডাঙৰ আৰু সেইটো তাৰ এম্বিশ্যন আছিল। আৰু যেতিয়া তাক কলেজলৈ পঠাওঁ তেতিয়াও আমি বহুত কষ্ট পাইছোঁ। 10 টকা অহা যোৱা হয়, 5 টকা। তাৰপিছত সেই 10 টকাটো দিবলৈও মোৰ মানে অসুবিধা হৈ যায় কেতিয়াবা। সি সেই 10 টকাটো বচাই আহে কেতিয়াবা, বচাই সি মানে 100 টকাত চুলি কাটে। মই একচুৱেলি অলপমান ইণ্টাৰেক্ট কৰিছোঁ। এইটো ভিডিঅ' মই আগতে কৈছিলোঁ এবাৰ যে মোৰ এটা বেয়া অভ্যাস নে ভাল অভ্যাস আছিল নাজানো। মোৰ কলেজৰ কিছুমান ল'ৰাই এতিয়াও কয় মোক যে বংকিম অলপমান বেলেগ আছিলে। সেইখিনি সময়ত যেতিয়া মোৰ কলেজত গুৱাহাটী কমাৰ্চ, মই গীতানগৰত থাকোঁ, মানে আছিলোঁ তেতিয়া, গীতানগৰৰ পৰা গুৱাহাটী কমাৰ্চ ট্ৰেকাৰত সেইখিনি সময়ত 5 টকা লৈছিলে। মানে ঘৰৰ পৰা এইটো হিচাপত পইচা দিয়ে যে ইয়াৰ পৰা গুৱাহাটী কমাৰ্চ কলেজ 5 টকা ট্ৰেকাৰত, আৰু গুৱাহাটী কমাৰ্চৰ পৰা ঘৰলৈকে আহোঁতে 5 টকা। তো মোক 10 টকা দিছিলে। আৰু সি বচাই দিয়ে, বচাই মানে গোটাই সি 100 টকাত চুলি কাটি আহে। তেতিয়া আৰু
কেনেকুৱা লাগিব মোৰ সি 100 টকাত চুলি কাটে মই 10 টকা এটাৰ কাৰণে কিমান হাহাকাৰ কৰিবলগীয়া তেতিয়া মই বেয়া গালি খাইছিলোঁ কাৰণ 2008-9 তেতিয়া মই গুৱাহাটী কমাৰ্চত তেতিয়া মাজত গৈছিলোঁ তাৰপিছত সেই এডভাৰটাইজটো দেখি পেলাই সি মানে মোক আহি ক'লে মা মই এনেকুৱা এটা হেৰি কৰোঁ তেতিয়া কিন্তু আমি একদম মানে আমাৰ হাতত একদম জিৰ' আৰু আমি 1 পইচা দি পেলাইও যে এডমিশ্যন দিব পাৰিম তেনেকুৱাই নাই মই বন্ধন ল'লোঁ বন্ধন লৈ তাক লৈ গ'লোঁ লৈ গৈ তেতিয়া মানে 7,000 টকা এডমিশ্যন আছিল সেই 7,000 টকা আমাৰ কাৰণে এতিয়া মানে 7 লাখ টকা আৰু তাৰপিছত তাক এডমিশ্যন দিলোঁ সি এডমিশ্যনৰ মানে আমি পইচাটো মানে হেৰি কৰিব নোৱাৰিলোঁ মান্থলি এবছৰে আছিলে কোৰ্চটো ফ্ৰেংকফিনত দিলোঁ তাৰপিছতে নোৱাৰিলোঁ তাৰ মানে যিজন মেনেজাৰ আছিল নেকি মেনেজাৰ আছিল অঁ তেওঁ মানে ক'লে তোমাৰ ফিজটোতো বহুত দিন হৈ গ'ল 3 মাহ ফিজ দিয়া নাই কি কৰা এতিয়া আমাক মাতি নিলে এঘৰ মানুহত তাৰপিছত মাতি নি গোটেই কাহিনীখিনি ক'লোঁ আৰু কৈছে তেতিয়াহ'লে সি ইয়াত থাকিব নালাগে যে কি আছিলে জেটুইনছ নহয় জেটুইনছত লৈ গ'ল মোক অঁ জেটুইনছত লৈ গ'লোঁ তাতো মানে এডমিশ্যনটোহে দিব পাৰিলোঁ এডমিশ্যন দি পেলাইতো হেৰি কৰিব নোৱাৰিলোঁ সি 2 মাহ কোৰ্চ কৰিলে কৰাৰ পাছত বৰ্ষা মেম আছিল নেকি তেওঁ মানে খুবেই হেৰি কৰিছে আৰু তাক খুব মৰম কৰে তাৰপিছতে তাক কিবা ইণ্টাৰভিউ এটা দিবলৈ আগবঢ়াই দিলে মইতো ইণ্টাৰভিউটো দিবলৈ কোনোমতে নিদিওঁ ইণ্টাৰভিউ প্ৰথম দিনা গ'ল তাৰ অকণমান হেৰি পালে তাৰপিছত আকৌ মাতিলে সি পাছ কৰিলে পাছ কৰোঁতে সিটো এতিয়া বম্বেত যাব লাগে সেই কণ্ডিশ্যনটো মানে আমাৰ মানে অৱস্থা বহুত বেয়া 10 টকা সুতত মই 23,000 টকা ল'লোঁ 10 টকীয়া তথাপিও মই তাক পঠামেই মানে সি মানে বহুত হেৰি কৰিছে আৰু মানে মা মই যাম কিবাকৈ হ'লেও যাম মই 10 টকীয়া সুতত পইচা লৈ তাক বজাৰ কৰিলোঁ 5,000 মান টকা বজাৰ কৰি এইখিনি পইচা মই তাক লগত দি দিলোঁ সি তেতিয়া একো বুজি নাপায় সি আনকি গুৱাহাটীৰ ৰাস্তা চিনি নাপায় সেইটো ল'ৰা বম্বেলৈ মই পঠাই দিলোঁ সেই তাৰ যাত্ৰা আৰম্ভ আৰু তাৰপিছত কি ক'ম আৰু সেয়া আৰম্ভ হৈছে আৰু তাৰ লক্ষ্য ভাল আছিল আৰু বহুতে কৈছিল যে কি আপুনি ভুল কাম কৰিলে এটা ল'ৰা ইমান কষ্টত আপুনি কেলৈ পঠালে আপুনি কেনেকৈ দাঙিব পাৰিব ইমান বোজা কেনেকৈ দাঙিব পাৰিব মই কৈছোঁ যে যি হওক মই যেনে তেনে হ'লেও মানে তাক পঠাইছোঁ যেতিয়া সি কিবা এটা কৰিব আৰু কিবা এটা কৰিলে মানে কিবা এটা হৈ গ'ল এতিয়া আৰু বহুত কষ্ট কৰি তাক এইখিনিত পোৱালোগৈ সেয়াই আৰু মই মাক হিচাপে যিখিনি কষ্ট কৰিব লাগে কৰিলোঁ এতিয়া সিহঁতৰ কথা আৰু বাৰু ইম'চনেল পাৰ্ট বেলেগ কি বুলি কয় তুমি যিসকল ল'ৰা ছোৱালী বহুতে মোক মেছেজ কৰে যে মই দুখীয়া ঘৰৰ মই ইমান সপোন কেনেকৈ দেখিম বা মই কিবা এটা ডাঙৰ কাম হাতত কেনেকৈ ল'ম দুখীয়া হ'লেও যদি মানুহৰ মানে লক্ষ্যটো ঠিক থাকে তেতিয়াহ'লে বহুত কষ্ট কৰিও মাক বাপেকে পঠাব পাৰে আপোনালোকে সেইটোৱে ভাবক যদি সেইটো সময়ত মায়ে ভাবিলে হয় যে এইটো কি বস্তু নালাগে পঢ়িব আমি যেনেকৈ আছোঁ সেনেকৈ থাক লাগে পঢ়ি পেলাই সৰু সুৰা চাকৰি এটা কৰ কাৰণ আজিকালিৰ বা আগতেও মানুহৰ মাইণ্ডছেট এইটো আছিলে যে ল'ৰা ছোৱালী কিবা এটা কৰিম বুলি ভাবিলে মাক বাপেকে কয় নালাগে এইটো কৰিবলৈ তই ভালকৈ পঢ়ি ডাঙৰ দীঘল ল বেলেগ চাকৰি এটা ল কিন্তু আজি যদি মই বা মায়ে মোক ক'লে হয় যে সেইটো কাম কৰিব নালাগে নপঠালে হয় মই আজি এটা বেলেগ পজিশ্যনত থাকিলোঁ হয় বা আজি যিটো কৰিছিলোঁ বা কৰি আছিলোঁ সেইটো মই কাম নকৰিলোঁ হয় মই এইটো কথাই ক'বলৈ বিচাৰিছোঁ মোৰ ঠিক 2009 চনত মই অলপমান হেৰিয়াত আছিলোঁ ডিপ্ৰেশ্যনত আছিলোঁ যিহেতু মোৰ অফিচিয়েলি অকণমান প্ৰব্লেম আছিলে হঠাৎ হৈ পেলাই মাজতে মই অলপ বেয়া বস্তু খাইছিলোঁ কিন্তু মই তাৰপিছত যেতিয়া ইহঁতক অকণমান ডাঙৰ দীঘল হ'ল তাৰপিছতে মই ভাবিলোঁ যে নহয় মই এইবিলাক বস্তু মই এৰি দিব লাগে মই লাহে লাহে এৰি দিলোঁ আৰু ইহঁতো ডাঙৰ হ'ল তাৰপিছত সমাজখনত মাক বাপেকৰ বহুত দায়িত্ব থাকে ল'ৰা ছোৱালীক পঢ়া শুনা খোৱা বোৱা ইত্যাদিবিলাকত গতিকে নিজে সংশোধন হৈ পেলাই মই এতিয়া মোৰ ভাল মই সেইবিলাক ত্যাগ কৰিলোঁ তাহাঁতৰ কথা ভাবি লৈ পেলাই গতিকে সকলো মাক দেউতাকক মই এইটোৱে ক'ম যদি কিবা নিজৰ ভাগ্য বুলি নহয় নিজৰ কৰ্মৰ যদি কিবা অলপমান কুটি থাকে সেইখিনি ত্যাগ কৰি পেলাই ল'ৰা ছোৱালীৰ কাৰণে যিখিনি পাৰে সেইখিনি তেওঁলোকে কৰা উচিত বুলি মই ভাবোঁ আৰু এইটো আছিল মোৰ লাইফৰ এটা সৰু কাহিনী মই ভাবিছিলোঁ যে এইটো চেনেলত মই ভ্লগছ নিদিওঁ এডুকেশ্যনেল পাৰ্পাছ বা টু ইনস্পায়াৰ মটিভেশ্যন
আৰু সকলোকে ইম্পৰ্টেণ্ট মই সঁচা কথাত মাত মাতিম বুলি এই চেনেলটো খুলিছোঁ আৰু মই মাত মাতি যাম থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ ভিডিঅ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাবে যে এই ভিডিঅ'টোৰ পৰা কাৰোবাৰ লাইফত অলপমান হেল্প হয় তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ফাইনেলি মই এনাউন্স কৰিব গৈছোঁ আমাৰ টপ 5 লাকি ছাবস্ক্ৰাইবাৰৰ নাম তাৰ লগতে আপোনালোকে প্লিজ বেয়া নাপাব কাৰণ সকলোৱে বহুত ভাল কমেণ্ট কৰিছে তাৰ মাজতে আমি 5জন ছাবস্ক্ৰাইবাৰৰ নাম ৰেণ্ডমলি চিলেক্ট কৰিছোঁ তেখেতসকলৰ নাম হৈছে ভাস্কৰ জ্যোতি গগৈ পাৰ্থপ্ৰতিম পাঠক হিমাংশু তালুকদাৰ হিমাশ্ৰী চালৈ কাকতি আৰু ছাইদা মুছলিমা চুলতানা কংগ্ৰেচুলেশ্যনছ এণ্ড থেংক ইউ ভেৰি মাছ আৰু যিসকলৰ মই নাম লৈছোঁ আপোনালোকে ইনষ্টাগ্ৰামত মোৰ মেইল আইডি আছে মোৰ মেইল আইডিত আপোনালোকৰ প্লিজ এড্ৰেছটো চেণ্ড কৰিব যদি আপোনালোক গুৱাহাটীৰ হয় আমি আহি আছোঁ আপোনালোক পাৰ্চনেলি লগ কৰিবলৈ আৰু টি চাৰ্ট দিবলৈ যদি আপোনালোক গুৱাহাটীৰ বাহিৰত হয় তেনেহ'লে আমি কুৰিয়াৰ কৰিব লাগিব থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ ভিডিঅ' থেংক ইউ ভেৰি মাছ ফৰ শ্ব'য়িং অল ইউৰ লাভ এণ্ড ছাপৰ্ট জয় আই অসম